এই টাই আহোম ছাত্ৰ সন্থাৰ বিষয়ববীয়াসকলৰ কাৰণেও হাত চাপৰি এটা লাগিব জোৰ কৰি সকলোৱে দি দিয়ক ভাল লাগিব তেতিয়া আটাছো অফিচতে ভাত খাই আহিছোঁ গাহৰি মাংসৰ লগত গতিকে অকণমান তেল মাৰি দিছোঁ দেই নহ'লে আকৌ বেয়া পাব নহয় বাৰু যি কি নহওক এটা বিহু মোৰ এটা বিহু 2012 চনতে লিখা এটা গান জীৱনত প্ৰথমবাৰৰ বাবে এজনী ছোৱালীক ভাল পাইছিলোঁ সদিয়াতে প্ৰায় 7 বছৰমান ভাল পালোঁ তাৰপাছত লাহে লাহে ছোৱালী আঁতৰিব ধৰিলে মনৰ বেজাৰতে গানকে এটা লিখিছিলোঁ ও নয়ে খলালে উখুতি আগো রোলে বব মুখ এৰিলেও তুমি স্মৃতি থাকি যাব অথাই সাগৰ যদি মুকে ঠেলি দিয়া মুকে কন্দুৱাই তুমি আনৰ যদি হুৱা এদিন তুমি নিজে কান্দিবা বোলো গানটো লিখিলোঁ কি কৰোঁ গুৱাহাটীলৈ গ'লোঁ গানটো কৰি পেলালোঁ দুদিনমান পাছতে গানটো ৰাইজলৈ আগবঢ়ালোঁ এতিয়া গুৱাহাটীৰ পৰা আহি ঘৰ নাপালোঁহি ছোৱালীজনী বেলেগলৈ গুচি গ'ল এয়া আছিলে 12 চনৰ কথা ৰাজীৱ সদিয়া কম বস্তু নহয় এমাহত ছোৱালী পতাই ময়ো উঠাই দিলোঁ গতিকে মোৰ ল'ৰা এটা আছে এতিয়া ধুনীয়াকৈ সংসাৰখন চলাই আছোঁ আপোনালোকৰ আশীৰ্বাদত গীতটো এই মুহূৰ্তত এই কাৰণে গাব লৈছোঁ মোৰ এজন বন্ধু আছে যোৱাকালি তেওঁ ভাল পোৱা ছোৱালীজনী গুচি গ'ল এই ঢোলক বজাই আছে ঐ হীৰক চাওঁ এফালে হীৰক আহ তিনিচুকীয়া লাইপুলিৰ পৰা আহিছে ই এবাৰ হাত চাপ এতিয়া দি দিয়কচোন সকলোৱে আমাৰ হীৰকৰ কাৰণে চাওঁ এই হীৰক আহ ধুনীয়া ডেকা ল'ৰা যোৱাকালি গুচি গ'ল মই ইয়াক কৈছোঁ ভাই টেনশ্যন নল'বি আমি লখিমপুৰ গৈ আছোঁ ঘিলামৰালৈ গৈ আছোঁ ছোৱালী একাল নাই ধুনীয়া ধুনীয়া ছোৱালী আছে তাত যেনে তেনে হ'লেও এজনী তোৰ কাৰণে কিবা এটা কৰিম গতিকে ইয়াক মনটো ভাল লগাবলৈ আপোনালোকে হাত চাব এতিয়া দি দিয়কচোন সকলোৱে আৰু জীৱনত কেতিয়াও ইয়াক মই নচা দেখা নাই আজি নচাটোকে চাওঁ দেই সকলোৱে চাবই বজাব ৰ 1 2 3 4 সকলোৱে বজাই দিব বহি থকা দেখিছে নাই ইমান ধুনীয়াকৈ নাচি আছে কেইবাগৰাকীও আমাৰ মাজত ইমান ধুনীয়াকৈ বহি আছে তথাপিও কিন্তু হাতখন ওলোৱা নাই হয় নহয় মোৰ আৰু এজন বন্ধু আছে লিড গীটাৰ বজাইছে বীৰেন তাঁতী তেওঁ ইতিমধ্যে 40টা বসন্ত পাৰ কৰিছে কিন্তু সহধৰ্মিনী গোটাব নোৱাৰিলে বীৰেন তাঁতী এবাৰ হাত চাপ এটা দি দেচোন লিড গীটাৰ বজাইছে বীৰেন তাঁতী এদিন তুমি নিজে কান্দিবা তুমি জানানে এদিন তুমি নিজে কান্দিবা
তেতিয়া তুমিও ভুগিবা তুমি জানানে তেতিয়া তুমিও ভুগিবা তলহে পৰে মৰহা ফুলৰ পাহি আদৰ জানো পৰে মৰহি গলে গছৰ তলহে পৰে মৰহা ফুলৰ পাহি আদৰ জানো পৰে নাভাবিবা মোকে এৰি সুখত থাকিম বুলি অতীতৰ স্মৃতিবোৰে কৰিব তুমিও ভুগিবা তুমি